নীলিম কুমারৰ কবিতা হেমকোষে কান্দিছে। হেমকোষে কান্দিছে, হেমকোষে কান্দিলে আকাশখন দূৰলৈ গুচি যায়। ব্যস্ত হৈ উঠে বতাহজাক, উজাগৰে থাকে নৰনাৰী, মহানগৰ আলি গলি ৰাজ আলি। গছবোৰৰ সতে মানুহবোৰে ফুচফুচাই কথা পাতে, হেমকোষে কন্দাৰ কথা। হেমকোষে কান্দিলে যাওঁ যাওঁকৈ ৰৈ থাকে গধূলিৰ সূৰ্য। হেমকোষৰ চকুলোৰে ভিজা পিষ্ঠাবোৰলৈ চাই ৰৈ থাকে ৰঙা সময়। উভতি অহা পালতৰা নাওবোৰত খুন্দা মাৰে দুখৰ বতাহে। হেমকোষে কান্দিলে কুকুৰে নুভুকে, কাউৰীয়ে নকৰে কা কা। অফিচ নচলে, ৰেল নচলে, বাছ নচলে, নচলে ৰিক্সা, ঠেলা, চাইকেল। পুখুৰীৰ পাৰত আঁঠুত মুখ গুজি বহি থাকে মানুহবোৰ। হেমকোষে কান্দিলে পাগলৰ দৰে মই ঘূৰি ফুৰো জালুকবাৰীৰ পৰা শিলপুখুৰী, চানমাৰীৰ পৰা দিশপুৰ, ঘূৰি ফুৰো পাণ বজাৰ, ফাঁচী বজাৰ, আমবাৰী, ৰিহাবাৰী, আদাবাৰী আৰু খানাপাৰাৰ বাছ ষ্টেণ্ডত খবৰ দিওঁ, হেমকোষে কান্দিছে, হেমকোষে কান্দিছে। মানুহৰ মুখে মুখে বিয়পি পৰে হেমকোষে কন্দাৰ কথা। পানীৰ বৈ যায়, বতাহত উৰি যায় এই খবৰ। চৰাইবোৰে, পথাৰবোৰে, পাহাৰবোৰে, শিলবোৰে উদ্বিগ্ন হৈ শুনে এই খবৰ, হেমকোষে কান্দিছে, হেমকোষে কান্দিছে। ৰবীন্দ্ৰ ভৱন, ডিষ্ট্ৰিক্ট লাইব্ৰেৰী, গৌৰী সদনৰ বেৰত পোষ্টাৰ মাৰি জনাই দিওঁ, হেমকোষে কান্দিছে। জনাই দিওঁ ইউনিভাৰ্চিটিত, কলেজবোৰত, স্কুলবোৰত, হেমকোষে কান্দিছে। ৰেডিঅ'ত, দূৰদৰ্শনত, বাতৰি কাকতত জনাই দিওঁ, হেমকোষে কান্দিছে। ৰাতি আন্ধাৰত পুলিচৰ বেৰিকেডত মনে মনে লগাই থৈ আহোঁ হেমকোষে কন্দাৰ ছবি। হেমকোষ, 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 হেমকোষৰ ভিজা পিষ্ঠাবোৰ নুশুকোৱালৈকে মই পাগল হৈ থাকিম। ধৰ্মঘট কৰিম, অনশনত বহিম, একো নাখাম, ভাত চাহ পানী আমৰণ। গুমা হৈ থাকিব আকাশ, উজাগৰে থাকিব নৰনাৰী, মহানগৰ আলি গলি, উদ্বিগ্ন হৈ থাকিব বতাহ, উদ্বিগ্ন হৈ থাকিব সময়। হেমকোষৰ চকু পানী নোৰোৱালৈকে স্থিৰ হৈ ৰৈ থাকিব গধূলিৰ সূৰ্য। হেমকোষৰ হাঁহিৰ ইংগিত নোপোৱালৈকে কুকুৰে নুভুকিব, নকৰিব কোহাল কাউৰীয়ে, নচলিব অফিচ, নচলিব ৰেল, নচলিব বাছ, ৰিক্সা, ঠেলা, মানুহৰ চাইকেল। নাহিব বসন্ত, নাগাব এটি চৰাইও গান, হেমকোষে নহঁহালৈকে অসমীয়া মানুহৰ হৃদয়ত নুফুলিব ফুল। ভাগি যাব, ভাগি যাব অসমীয়াৰ হৃদয় বাগিচা, ভাগি যাব।